নমস্কার, টাইম এটৰ দৰ্শকলৈ লৈ আহিছো এটা ব্রেকিং নিউজ। আৰু কোভিড-19 আক্রান্তৰ হাৰ ক্রমান্বয়ে কমিবলৈ ধৰিছে ৰাজ্যত। আৰু কালিৰ দিনটোত 24 ঘণ্টাৰ ভিতৰত 427 গৰাকী নতুনকৈ কোভিড-19 পজিটিভ ধৰা পৰিছে। আৰু কোভিড-19 পজিটিভত আক্রান্তৰ সংখ্যা ক্রমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে। এটা ভাল খবৰ যে ক্রমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে ৰাজ্যত কোভিড-19 আক্রান্তৰ সংখ্যা। নতুনকৈ 427 জন আক্রান্ত হৈছে কোভিড-19ত বিগত 24 ঘণ্টাত। 17,494 জনৰ কৰা হৈছিল কোভিড টেষ্ট আৰু পজিটিভৰ হাৰ হৈছে 2.44%। শেহতীয়া আক্ৰান্তৰ ভিতৰত 224 জন গুৱাহাটী মেট্ৰ'ৰ। আৰু এই পৰ্যন্ত অসমত আক্ৰান্তৰ সংখ্যা 2,03,709 জনলৈ বৃদ্ধি পাইছে। 2 লাখৰ ঘৰ অতিক্ৰম কৰিছে মুঠ আক্ৰান্তৰ সংখ্যাই। আৰু সুস্থ হৈ উঠিছে 1,79,843 জন। এই পৰ্যন্ত চিকিৎসাধীন অৱস্থাত আছে 22,963 জন। আৰু মৃত্যুৰ সংখ্যা 900 জনলৈ বৃদ্ধি পাইছে ৰাজ্যত। আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত এই কথা সদৰি কৰিছে ইতিমধ্যে। আৰু কোভিড-19ত আক্ৰান্তৰ হাৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও কোভিড-19ৰ ভয়াৱহতা বৰ্তমান সময়লৈকে কমা নাই। আৰু ৰাজ্যত এটা ভাল খবৰ যে কোভিড-19ত যি আক্ৰান্তৰ হাৰ কিছু পৰিমাণে হ্ৰাস পাইছে, কালিৰ দিনটোত 427 জন নতুনকৈ কোভিড-19 পজিটিভ ধৰা পৰিছে। আৰু কালিৰ দিনটোত কোভিড-19 টেষ্ট কৰোৱা হৈছিল 17,494 গৰাকী। আৰু ইয়াৰে 427 গৰাকী পজিটিভ ধৰা পৰিছে। আৰু পজিটিভৰ হাৰ হৈছে 2.44%। শেহতীয়া আক্ৰান্তৰ ভিতৰত 224 জন গুৱাহাটী মেট্ৰ'ৰ। আৰু এই পৰ্যন্ত অসমত আক্ৰান্তৰ সংখ্যা, মুঠ আক্ৰান্তৰ সংখ্যা 2 লাখ অতিক্ৰম কৰিছে। 2,03,709 জনলৈ বৃদ্ধি পাইছে কোভিড-19ত আক্ৰান্তৰ হাৰ। আৰু সুস্থ হৈ উঠিছে 1,79,843 জন। আৰু এই পৰ্যন্ত চিকিৎসাধীন অৱস্থাত আছে 22,963 জন। আৰু মৃত্যুৰ সংখ্যা 900 জনলৈ বৃদ্ধি পাইছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এই কথা সদৰি কৰিছে। পূজা মানে উৎসৱৰ বতৰ, কিন্তু এইবাৰ দুৰ্গা পূজাত সজাগ হওক, সচেতন হওক। কোভিড প্ৰট'কল আৰু চৰকাৰী নীতি নিয়ম মানি চলা 3খনকৈ বিশেষ পূজা সমিতিক আমি নিৰ্বাচিত কৰিম শ্ৰেষ্ঠতাৰ ভিত্তিত। আৰু সেইবাবে আমি লৈ আহিছোঁ অমৃত চিমেণ্ট হেলদি পূজা এৱাৰ্ডছ 2020, ডিজিটেল পাৰ্টনাৰ টাইম, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ FM। লগতে সেইসকল দুৰ্গাৰূপী মহিলা কোভিড যোদ্ধালৈও আমাৰ চেলুট। তেওঁলোকক আমাৰ ফালৰ পৰা থেংক ইউ দুৰ্গা বাই অমৃত সিমেণ্ট।